হেল্ল' বন্ধুসকল, এই ভিডিঅ'টোৰ যোগেদি মই আধুনিক অসমীয়া সাহিত্যৰ প্ৰখ্যাত সাহিত্যিক চন্দ্ৰ কুমাৰ আগৰৱালাদেৱৰ বাবে কেইটামান প্ৰশ্ন যুগুত কৰিছোঁ, বিশেষকৈ টেট পৰীক্ষাৰ কাৰণে। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব, আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাইছে সেইসকলক অনুৰোধ জনাওঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰে যেন, লগতে লাইক কমেণ্ট শ্বেয়াৰো কৰিব। যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে মোক এনেদৰে লাইক কমেণ্ট শ্বেয়াৰ কৰি উৎসাহ যোগাবলৈ নাপাহৰিব, ধন্যবাদ। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম কুৱেশ্যনটো হ'ল, জোনাকী কাকত কেতিয়া প্ৰকাশ হয়? 1889 চনত। উত্তৰটো হ'ল 1889 চনত। 2 নম্বৰ প্ৰশ্নটো হ'ল, জোনাকী কাকতৰ প্ৰথম সম্পাদক কোন আছিল? উত্তৰটো হ'ল চন্দ্ৰ কুমাৰ আগৰৱালা। 3 নম্বৰ প্ৰশ্নটো হ'ল, চন্দ্ৰ কুমাৰ আগৰৱালাৰ জন্ম কিমান চনত হৈছিল? উত্তৰটো হ'ল 1867 চনত। 4 নম্বৰ প্ৰশ্নটো হ'ল, আগৰৱালাৰ জন্ম কোন ঠাইত হৈছিল? উত্তৰটো হ'ল তেজপুৰৰ কেলেংপুৰ মৌজাৰ ব্ৰহ্মজানত। 5 নম্বৰ প্ৰশ্নটো হ'ল, আগৰৱালাৰ পিতৃৰ নাম কি আছিল? উত্তৰটো হ'ল হৰিবিলাস আগৰৱালা। 6 নম্বৰ প্ৰশ্নটো হ'ল, আগৰৱালাৰ প্ৰিণ্টাৰ প্ৰেছখনৰ নাম কি? উত্তৰটো হ'ল আছাম প্ৰিণ্টাৰ্ছ এণ্ড পাব্লিছাৰ্ছ লিমিটেড কোম্পানী। 7 নম্বৰ প্ৰশ্নটো হ'ল, আগৰৱালাদেৱে উলিওৱা সাদিনীয়া বাতৰি কাকতখনৰ নাম কি? উত্তৰটো হ'ল অসমীয়া। 8 নম্বৰ প্ৰশ্নটো হ'ল, অসমীয়া কাকতখনৰ পৰৱৰ্তী নাম কি হৈছিল? উত্তৰটো হ'ল দৈনিক অসমীয়া। 9 নম্বৰ প্ৰশ্নটো হ'ল, আগৰৱালাৰ প্ৰথম কবিতা কি? উত্তৰটো হ'ল বনকুঁৱৰী। 10 নম্বৰ প্ৰশ্নটো হ'ল, আগৰৱালাৰ প্ৰথমখন কবিতা পুথিৰ নাম কি? উত্তৰটো হ'ল প্ৰতিমা। 11 নম্বৰ প্ৰশ্নটো হ'ল, প্ৰতিমা কবিতাখন কেতিয়া প্ৰকাশ হয়? উত্তৰটো হ'ল 1913 চনত। 12 নম্বৰ প্ৰশ্নটো হ'ল, প্ৰতিমাখন সৰু কিন্তু নিভা সোণৰ বুলি কোনে কৈছিল? উত্তৰটো হ'ল লক্ষ্মীনাথ বেজবৰুৱাদেৱে। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, আৰু মোৰ ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰিব, কাৰণ মই এই চেনেলটোৰ যোগেদি অসমীয়া সাহিত্যৰ এনেধৰণৰ বাৰ্তা আপোনালোকক আগলৈও দি যাম, সেইবাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।